নমস্কাৰ এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এডিআৰই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত ডাঙৰ আপডেট ধেমাজিৰ সিমেন চাপুৰি উপেন্দ্ৰ নেশ্যনেল একাডেমী পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হৈছে প্ৰশ্নকাকত ধেমাজিৰ পৰা ভাইৰেল হৈছে এডিআৰই পৰীক্ষাৰ প্ৰশ্নকাকত ধেমাজিৰ সিমেন চাপুৰি উপেন্দ্ৰ নেশ্যনেল একাডেমী পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইৰেল হৈছে এডিআৰই পৰীক্ষাৰ প্ৰশ্নকাকত আৰু ইয়াত সন্দেহৰ আৱৰ্তত চৰকাৰে নিয়োগ কৰা কেমেৰা পাৰ্চন এটা বিশেষ মোবাইল নম্বৰৰ পৰা বিলাই দিয়া হৈছিল এই প্ৰশ্নকাকতসমূহ সন্দেহৰ আৱৰ্তত সোমাই পৰিছে শৰীফুল নামৰ এজন লোক আৰু এই সন্দৰ্ভত সবিশেষ তদন্তৰ পাছতে পোহৰলৈ আহিব সকলো তথ্য ৰাজ্য কপাই যোৱা ট্ৰেডিং কেলেংকাৰীৰ অন্যতম মূল অভিযুক্ত বিশাল ফুকন আৰু কৰিঅ'গ্ৰাফাৰ সুমিৰ বিৰুদ্ধে চাৰিটাকৈ নতুন গোচৰ ৰুজু কৰা হৈছে চাৰিগৰাকী ভুক্তভোগীয়ে পৃথকে পৃথকে তৰিছে গোচৰ লকআপত কান্দিছে সুমি বৰাই আৰক্ষীয়ে প্ৰশ্ন কৰিলে কান্দে সুমি বৰাই আৰু প্ৰবঞ্চক বিশাল ফুকন আৰু সুমিৰ বিৰুদ্ধে শেহতীয়াকৈ ৰুজু কৰা হৈছে চাৰিটাকৈ নতুন গোচৰ চাৰিগৰাকী ভুক্তভোগীয়ে পৃথকে পৃথকে তৰিছে গোচৰ লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ বিশাল ফুকনৰ বিৰুদ্ধে আৰু শেহতীয়াকৈ ট্ৰেডিং স্কেমত নাম সাঙুৰ পাইছে অভিজিৎ চন্দ্ৰ আৰু মানৱেন্দ্ৰ সিং নামৰ দুগৰাকী ব্যক্তিৰ এডিআৰই পৰীক্ষাক লৈ শীঘ্ৰে ৰাজ্যত আহিব নতুন এছঅপি পৰীক্ষাৰ সময়ত নলবাৰীৰ এগৰাকী যুৱতী অনা অভিযোগক লৈ মুখ্যমন্ত্ৰীৰ টুইট এই সমগ্ৰ ঘটনাৰ তদন্ত কৰিছে DIG ইন্দ্ৰাণী বৰুৱাই এডিআৰই পৰীক্ষাৰ্থীক লৈ নলবাৰীত উঠা অভিযোগৰ তদন্ত আৰম্ভ নবনীতা শৰ্মা নামৰ এগৰাকী পৰীক্ষাৰ্থী আনিছিল বিস্ফোৰক অভিযোগ আৰু এই সন্দৰ্ভত DIG ইন্দ্ৰাণী বৰুৱাই তদন্ত চলাইছে সমগ্ৰ ঘটনাৰ পৰীক্ষা হলত প্ৰৱেশৰ সময়ত চলোৱা তালাচীক লৈ কৰিছিল বিস্ফোৰক অভিযোগ ফেচবুক যোগে নবনীতা শৰ্মাই কৰিছিল এই অভিযোগ আৰু সমগ্ৰ ঘটনাক গুৰুত্ব সহকাৰে লয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে এই সন্দৰ্ভত SOP প্ৰকাশ কৰিব বুলি টুইট যোগে জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশ্যে সমগ্ৰ পৰীক্ষাৰ প্ৰক্ৰিয়াক প্ৰশংসা কৰে অভিযোগকাৰী নবনীতা শৰ্মাই আৰু লগতে মহিলাৰ সুৰক্ষাক লৈও মুখ্যমন্ত্ৰীয়ে লোৱা পদক্ষেপৰ শলাগ লয় অভিযোগকাৰী যুৱতীয়ে সঁচাই আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লওঁতে মৃত্যু হৈছিল নেকি ধিংকাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামৰ আৰু এই সন্দৰ্ভত চৰকাৰ আৰু আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননি গুৱাহাটী হাইকোৰ্টৰ আৰক্ষীৰ জিম্মাত তফাজুল ইছলামৰ মৃত্যুক লৈ আদালতৰ জাননি চৰকাৰ আৰু আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননি গুৱাহাটী হাইকোৰ্টৰ ধিঙৰ জঘন্য কাণ্ডত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল তফাজুল আৰু পলাবলৈ লওঁতে পানীত পৰি মৃত্যু বুলি দাবী কৰিছিল আৰক্ষীয়ে কাটাতাৰ পাৰ হৈ পুনৰ অসমত প্ৰৱেশ বাংলাদেশীৰ আৰক্ষীৰ জালত পৰিছে পাঁচগৰাকী বাংলাদেশী নাগৰিক টেম্পুৰ আহি থকা সময়ত আৰক্ষীৰ নাকা চেকিঙত ধৰা পৰে এই আটাইকেইজন মেঘালয়ৰ পুৰাখাচীয়া সীমান্তৰ কালভাৰ্টেৰে দি ভাৰতৰ ভূখণ্ডত প্ৰৱেশ কৰিছিল এই বাংলাদেশী কেইটাই আৰু অসম পাৰ হৈ কলকাতালৈ যোৱাৰ পৰিকল্পনা কৰিছিল ধৃত পাঁচ বাংলাদেশী নাগৰিকে তেওঁলোক হৈছে ক্ৰমে আকাশ হুছেইন শফিকুল মণ্ডল চাৰ্বিনা আক্তাৰ শান্তা আৰু পিংকি আক্তাৰক আটক কৰিছে আৰক্ষীয়ে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজ্যজুৰি চাহ জনগোষ্ঠীৰ প্ৰতিবাদ কোনো কাৰণতে স্মাৰ্ট মিটাৰ সংযোগ কৰিবলৈ নিদিয়াৰ হুংকাৰ প্ৰতিবাদকাৰীসকলক খাটি খোৱা মানুহে কেনেকৈ দিব স্মাৰ্ট মিটাৰৰ অধিক বিল মাহে 5,000 টকা মজুৰি পোৱা শ্ৰমিকে কেনেকৈ দিব 1,500 পৰা 2,000 টকাৰ বিল ল'ৰা ছোৱালীক পৰাবনে বিদ্যুৎ বিভাগক মাচুল দিব স্মাৰ্ট মিটাৰ সংযোগ উঠাই নল'লে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব চৰকাৰ চাহ বাগান অঞ্চলত কোনো কাৰণতে লগাব নোৱাৰিব স্মাৰ্ট মিটাৰ আৰু এই সন্দৰ্ভত ঠায়ে ঠায়ে APDCLৰ কাৰ্যালয় ঘেৰাও চাহ জনগোষ্ঠীয় লোকৰ পৰীক্ষাৰ সময়ত নলবাৰীৰ এগৰাকী যুৱতী অনা অভিযোগক লৈ মুখ্যমন্ত্ৰীৰ টুইট এই সমগ্ৰ ঘটনাৰ তদন্ত কৰিছে DIG ইন্দ্ৰাণী বৰুৱাই এডিআৰই পৰীক্ষাৰ্থীক লৈ নলবাৰীত উঠা অভিযোগৰ তদন্ত আৰম্ভ নবনীতা শৰ্মা নামৰ এগৰাকী পৰীক্ষাৰ্থী আনিছিল বিস্ফোৰক অভিযোগ আৰু এই সন্দৰ্ভত DIG ইন্দ্ৰাণী বৰুৱাই তদন্ত চলাইছে সমগ্ৰ ঘটনাৰ
পরীক্ষা হলত প্রবেশের সময় চলা তালাচীক লিছিল বিস্ফোরক অভিযোগ। ফেসবুক যোগে নবনীতা শর্মায় করেছিল এই অভিযোগ। আর সমগ্র ঘটনা গুরুত্ব সহকারে লয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। শীঘ্রে এই সন্দর্ভত এসওপি প্রকাশ করব বলে টুইট যোগে জানায় মুখ্যমন্ত্রীগুলিয়ে। অবশ্য সমগ্র পরীক্ষার প্রক্রিয়া প্রশংসা করে অভিযোগকারী নবনীতা শর্মায়। আর মহিলার সুরক্ষাক লো মুখ্যমন্ত্রী লওয়া পদক্ষেপর শলাগ লয় অভিযোগকারী যুবতীয়।